Namaskar, my PTC ke apatalkok ajri humali, shagatam dhu naiksu, apatalkor bhalle bairu. Akha koro kakoli, bhalle aase sagoi. Aase moi apatalkor bhe lue hissu eta fabricor video. Aami jodi kapore konat fabric kori thaku, titiya hale jodi akosmati fabric kori jai, aru hei fabric otawar rame ami ki kori pole hibo heya dekho. Logote, fabric kori bo pra kei pahman phul, aru apatalke bohute onurut kori sile. মোৰ এটা আগৰ ভিডিঅত মই এজন ফেব্ৰিক কৰা কাপোৰ পিন্ধিছিল সেই কাপোৰযোৰ আপোনালোকে বহুতে চাব বিচাৰিছিলে আজি সেই কাপোৰযোৰ আপোনালোকক মই দেখুৱাম বুলি ভাবিছো আহকচোন তেনেহলে ভিডিঅটো আৰম্ভ কৰো যদি আপুনি প্ৰথমবাৰ মোৰ ভিডিঅটো চাইছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব ইয়া মই এটা ফ্ৰেমত এনেকে এটা বগা কাপোৰ লগাই লৈছো এতিয়া যেতিয়া মই কাপোৰত ৰং পৰা নাই বা ৰং কৰিলে নপৰিও আৰু সেইভাবে মই এনে ব্ৰাছডালৰ সহায়ত অলমান ৰং আপোনালোকক লগাই পেলাই দেখুৱাম কেনেদৰে যোৱাব লাগে ইয়া সক মই ৰং অলপ লগাই লৈছো সাধাৰণতে ৰং ইমান বেছি ডাঠকে নপৰে বাৰু কেতিয়াবা গপককে পৰি যাবও পাৰে সেই মই অলপ ফৰকে আপোনালোকক লগাই পেলাই দেখুৱাম এতিয়া মোৰ ৰংডাল ৰং লগোৱা যিডাল ব্ৰাছ সেই ব্ৰাছডাল মই ভালদৰে ধুই লৈছো আৰু ধুই লৈছো কাপোৰত ধৰক আপোনালোকৰ পৰিয়ে গলে নেকি ইমানখিনি ৰং তেতিয়া আপোনালোকে কি কৰিব এখন কটন কাপোৰ লব আৰু কটন কাপোৰ লৈ পেলাই লগালগ যোনখিনি জেগাত আপোনালোকৰ ৰং পৰে সেই জেগাখনৰ তলফালে আপোনালোকে অকণমান টাইটকৈ ধৰি ৰাখিব আৰু ওপৰৰ ফালে আপোনালোকে ব্ৰাছ চফা কৰি ল'ব ব্ৰাছডাল আৰু সেই ব্ৰাছডালৰ সহায়ত অলপ পানী যোনখিনিত ৰং লাগে সেই ৰং লগা অংশত লগাই দিব আৰু তলফালে যেতিয়া কটন কাপোৰ এখনে ধৰি ৰাখিব ওপৰ ফালেও ঠিক তেনেদৰে এখন কটন কাপোৰে আপোনালোকে হেঁচি দিব মানে যিখিনি পানী আমি লগাই দিম সেই পানীখিনি যাতে ওলাই আহে ভালদৰে কাপোৰখনৰ পৰা সেইটো কথালৈ আপোনালোকে মন কৰিব আৰু যেতিয়াই কাপোৰত ফেব্ৰিক পৰি যায় তেতিয়াই আপোনালোকে লগালগ পানী অকণমান দি দিব পানী অকণমান দি দিলে আপোনালোকৰ কাপোৰখনৰ পৰা ৰংটো উঠি আহিব এয়া চাওক মই এখন কটন কাপোৰে দি আকৌ পুনৰ এনেকৈ জেগাডোখৰ মোহাৰিম দুই তিনিবাৰমান এনেদৰে কৰিম আকৌ পানী দিম আকৌ মোহাৰিম এনেদৰে কিবামান কৰি পেলাই কাপোৰখনৰ পৰা যিমানখিনি পাৰোঁ ৰংটো পানীৰ সহায়ত আঁতৰাবলৈ চেষ্টা কৰিম যদি পাতল ৰং হয় তেতিয়ালৈকে আপোনালোকে এনেদৰে দুই তিনিবাৰ কৰিলেই ৰংটো কাপোৰৰ পৰা নাইকিয়া হৈ যাব এতিয়া মই যিহেতু ইয়াত ৰঙা ৰংটো ব্যৱহাৰ কৰিছোঁ আৰু ৰঙা ৰংটো বগা কাপোৰখনত বহুত থাকিব ডাঠ হৈ জিলিকি থাকিব আৰু সেয়ে মই এতিয়া এইখন দুবাৰমান তিনিবাৰমান কৰিম এনেদৰে কৰি লোৱাৰ পিছত মই পুনৰ আকৌ কাপোৰখন লগাই ল'ম আৰু ইয়াৰ এডোখৰ দেখিছে এডোখৰ চাবোন হয় আপোনালোকে আপোনালোকৰ ঘৰত থকা যিকোনো এডোখৰ চাবোন ব্যৱহাৰ কৰিব পাৰে এতিয়া এই ৰং লগোৱা অংশটোত মই এই চাবোনডোখৰ ভালদৰে ঘঁহি দিম তলফালে মই হাতেৰে ধুই লৈছোঁ আপোনালোকৰ অসুবিধা হ'লে আপোনালোকে এখন কটন কাপোৰৰ সহায়তো ধুই ৰাখিব পাৰে একো কথা নাই চাবোনডোখৰ ভালকৈ ঘঁহি লোৱাৰ পিছত মই আকৌ সেই ব্ৰাছডালৰ সহায়ত অলপমান পানী দি দিছোঁ আৰু আঙুলিকেইটাৰে ভালদৰে এনেদৰে মোহাৰিম দুই তিনিবাৰমান মই এনেদৰে কৰিম এতিয়া মই এটা বাতি লৈছোঁ আৰু এই বাতিটোতে মই অলপমান পৰিষ্কাৰ পানী ল'ম আৰু এই ৰং লগা কাপোৰখনৰ অংশটো মই পানীখিনিত এনেদৰে ভৰাই আঙুলিৰে দুবাৰমান মোহাৰি দিম চাওক ৰংটো আগতকৈ যথেষ্টখিনি গৈছে আকৌ মই ঠিক চাবোন অকণমান লগাই লৈছোঁ কাপোৰখনত আকৌ এনেদৰে চাবোন লগোৱাৰ পিছত বাতি এটাত আকৌ পৰিষ্কাৰ পানী ল'ম আৰু পৰিষ্কাৰ পানী লৈ আকৌ মই এই জেগাডোখৰ অলপ অলপ মোহাৰি ধুই দিম যদি আপোনালোকৰ ৰং বেছিকৈ পৰে তেতিয়াহ'লে আপোনালোকে এনেদৰে দুবাৰ তিনিবাৰমান কৰিব আৰু কৰিলে আপোনালোকৰ ৰংখিনি ওলাই যাব অৱশ্যে পাতল ৰং হ'লে আপোনালোকে প্ৰথম এবাৰ অকণমান পানী দি পেলাই আপোনালোকে মোহাৰি দিলেই ৰংটো গুচিয়ে যায় যিহেতু মই আপোনালোকক দেখুৱাবৰ বাবে অলপ সৰহকেই ৰং পেলাই লৈছিলোঁ আৰু সেয়ে অকণমান বেছিকৈ দুবাৰ তিনিবাৰ কৰি দেখুৱাবলগীয়া হৈছে আপোনালোকে যেতিয়া কাপোৰখনৰ পৰা ৰং এৰুৱাবলৈ চাব তেতিয়া আপোনালোকে এটা কথা মনত ৰাখিব যে আপোনালোকে যিকেইপাহ ফুলত ৰং কৰিলে সেই ফুলকেইপাহত যাতে অকণো পানী সংস্পৰ্শলৈ নাহে আপোনালোকে সেই কথাটোৰ ওপৰত এয়া চাওক মোৰ কাপোৰখনৰ পৰা ৰংখিনি
গলগে জাস্ট অকণমান আছে আৰু সেইখন ৰং শুকালে অৱস্থা নাইকিয়াই হৈ যাব বাৰু। মই এবাৰ ভালদৰে পানী অকণমান দি আকৌ কাপোৰখন যিখিনিত লাগিছিলে ধুই দিম, নহ'লে কাপোৰখনত চাবোন লাগি থাকিব। এনেদৰে কৰি এইবাৰ শেষ সামৰণি মাৰিম আৰু এতিয়া এনেদৰে অকণমান আঙুলিকেইটাৰে ভালদৰে মোহাৰি দিম। এয়া চাওক, মোৰ কাপোৰখন সম্পূৰ্ণৰূপে চাফা হৈ গ'ল, কোনো ৰং নাই, আপোনালোকে দেখিছে চাগে। এই জেগাডোখৰ যিহেতু তিতি আছে আৰু সেয়ে মই এইডোখৰ শুকুৱাবৰ কাৰণে এখন কটন কাপোৰ লৈছোঁ আৰু কটন কাপোৰখন এনেদৰে তলত থওঁ আৰু ইয়াৰ ওপৰত যিডোখৰত ৰং লাগিছিলে সেই লগা কাপোৰখনৰ জেগাডোখৰ থওঁ আৰু ওপৰফালে এখন কটন কাপোৰ মাত্ৰ এইখন কাপোৰকে মই দি পেলাই এনেদৰে অকণমান হাতেৰে হেঁচি ৰাখিম আৰু তাৰপিছত মই এই জেগাডোখৰত ইস্ত্ৰি কৰি দিলে শুকাই যাব। কৈছে আপোনালোকৰ যদি তৎক্ষণাত কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে এনেকৈ দুখন কটন কাপোৰৰ মাজত ৰাখি পেলাই শুকুৱাই লৈ পেলাই আকৌ সেই জেগাডোখৰত ফেব্ৰিক কৰিব পৰা হৈ যাব। কিন্তু আপোনালোকে পানী থকা অৱস্থাত কেতিয়াও ফেব্ৰিক নকৰিব। আন জীৱনৰ কাপোৰ হয় আৰু এই কাপোৰযোৰ মই আগৰ এটা ভিডিঅ'ত পিন্ধিছিলোঁ। এই কাপোৰযোৰত মই পাৰ্ল কালাৰ ব্যৱহাৰ কৰিছোঁ। দেখিছে ইয়াত দুপাহ ফুল আছে, মই গুলপীয়া আৰু হালধীয়া ৰং ব্যৱহাৰ কৰিছোঁ আৰু এপাহত অলপ লাইট পাতল পিংক কালাৰ ইউজ কৰিছোঁ আৰু এনেদৰেই মই কৰিছোঁ। আচলটোত মই তিনি লাইন কৰিছোঁ আৰু যি ডাঙৰ ফুলপাহ আৰু সেই ফুলপাহৰ এটা অংশ কাটি মই এনেদৰে কাষত সৰু সৰুকৈ ছাইডত দি দিছোঁ। গোটেই চাদৰখনৰ ছাইডটোতে এনেদৰে সৰু সৰুকৈ দি দিছোঁ। কাপোৰযোৰ মাজত কোনো ধৰণৰ বুটা নাই। মেখেলাখনো ঠিক একেধৰণৰে আছে, তিন লাইনেই ফুল কৰিছোঁ। আপোনালোকে বাৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, তেনেহ'লে আন নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। তেতিয়ালৈকে সকলো ভালে থাকক।